পোনাকণ, তই পাৰিবি জানো চহৰত থাকিব? নালাগে দে, ঘৰতে থাক, খেতি কৰ। চহৰৰ জীৱন বৰ একা বেকাও, তই বুজি নাপাবি। নালাগে দে, ঘৰতে থাক, খেতি কৰ। তোৰ সহজ সৰল মন কোনেও বুজি নাপাব। তই সঁচা ক'লে মিছা বুলি ভাবিব, মিছা ক'লে সঁচা বুলি ভাবিব, কেনেকৈ বুজিবি? পোনাকণ, নালাগে দে, ঘৰতে থাক, খেতি কৰ। চহৰত কেৱল কথা ক'লেই নহ'ব, কথাৰ লগত অভিনয়ো জানিব লাগিব। চিনেমাৰ কথা কোৱা নাই, বাস্তৱ জীৱনৰ অভিনয়। সঁচাক মিছা কৰা, মিছাক সঁচা কৰা, পাৰিবি জানো তই? নালাগে দে, ঘৰতে থাক, খেতি কৰ। যেনিয়ে তেনিয়ে ৰূপহী কন্যাবোৰ দেখিবি, হিন্দী চিনেমাৰ নায়িকাৰ দৰে। দেখিবিহে দেখিবি, কিন্তু ওচৰ চাপি নাযাবি। জীয়ৰ নে বোৱাৰী একো বুজি নাপাবি। ওচৰ চাপি গ'লেই বিপদত পৰিবি। টকা থকালৈকে পাবি গোলাপৰ সুবাস। টকা যেতিয়া শেষ হ'ব, কেৱল পাবি কাঁইটৰ বাট। তোৰ ভৰি য'তেই পৰিব, ত'তেই বিন্ধিব। বৰ সাৱধান হ'ব লাগিব। চহৰত সকলোৰে পাবি দুটা চেহেৰা, আচল এটা আৰু মুখা পিন্ধা এটা। তই মুখাৰ ভিতৰৰ চেহেৰাটোতো বুজি নাপাবিয়ে। বাহিৰৰ চেহেৰাটোকে আকৌ সঁচা বুলি ভাবি নলবি, বৰ বিপদত পৰিবি। কি ল'ৰা, কি বুঢ়া, সকলোৰে মুখত দেখিবি চিগাৰেটৰ ধোঁৱা। যিমান কঁপিব পাৰিবি, সিমান স্মাৰ্ট হবি। তোৰ এটা ফেশ্বন যেন লাগিব। তই নালাগে দিব সেই ফেশ্বন। নালাগে দে, ঘৰতে থাক, খেতি কৰ।